এই মই চোলাটো লৈ আহিলে যাবাই পালো খেলা চাব যাওঁ এতিয়া মানে ট্ৰেইন আৰম্ভ নি খেলা চাই মই আহিম যাম আৰু আহিম মই চোলাটো লৈ আহিলে যাবাই পালো কিন্তু ৰেচ ল'বা দিছো কিন্তু ভিডিঅ'ত লৈ আনিম ভিডিঅ' কৰি তই চাবি ভিডিঅ'ত মোৰ তাত ভিডিঅ'টো পঠাই দিবি হোৱাটছএপত দে মই যাওঁ নেকি মই হতকৰা কওঁতে যে কিবা গ'ল চ'ল হৈছে নেকি নাইমানে খেলা কি কেনেকুৱা কি পৰ্যায় কি অলপ বিৱৰি কওকচোন
মানে কিয় কাৰণে টিম দুটাই ভাল, কাৰণ বহুত কষ্ট কৰি খেলিছে কিন্তু মানে গ'ল হোৱা নাই। আমি যিটো ভাবিছিলোঁ, যিটো আশা ৰাখিছিলোঁ, আজি এই দুভৰি যাদু চাম, নাই সেই যাদু এতিয়া দেখাব পৰা কি খেলা কি খেলা কেনেকুৱা হৈছে খেলা চাই আহিলোঁ আমি এতিয়া খেলা চাই এতিয়া।